1901 চনতে স্থাপিত হোৱা ধেমাজিৰ বৰদলনি পঞ্চায়তৰ অন্তৰ্গত এখন জৰাজীৰ্ণ উপস্বাস্থ্য কেন্দ্ৰ। চৌখাম গাঁৱত অৱস্থিত এই উপস্বাস্থ্য কেন্দ্ৰত নাই উপযুক্ত চিকিৎসা ব্যৱস্থা, নাই চৌহদৰ বেৰাও, কৰ্মচাৰীসকলৰ বাবেও নাই উপযুক্ত বাসগৃহ, চৌপাশৰ অৱস্থাও তথৈ বস। উল্লেখ্য যে 30খনৰো অধিক গাঁৱৰ ৰাইজৰ স্বাস্থ্যৰ একমাত্ৰ সম্বল এই উপস্বাস্থ্য কেন্দ্ৰৰ জৰাজীৰ্ণ অৱস্থাৰ বিষয়ে চৰকাৰৰ বিভাগীয় দপ্তৰক বহুবাৰ আবেদন নিবেদন কৰিও সুফল নোপোৱাত দুখ প্ৰকাশ কৰিছে বৰলনিবাসীয়ে। যিহেতু এই হস্পিটেলখন 1901 চনতে স্থাপিত, ইমান জৰাজীৰ্ণ অৱস্থা, আপুনি কি ক'ব এই সম্পৰ্কত? সম্পৰ্কত কিনো ক'ম আৰু, ইমান দিনৰ পৰা স্থাপিত হ'ব লাগে বস্তুটো ভালকৈ, হয় নহয় জানো? হয়, সেইটো হোৱাটোৱে ৰাইজে কামনা কৰে, এতিয়ালৈকে একো বৰ্তমান হোৱা নাই তেনেকুৱা। আচ্ছা, প্ৰশাসনৰ মানুহে এই বিল্ডিং গানৰ বিষয়ে কিবা পাতিছেনে? পটাপতি শুনিছোঁ, কিন্তু শুনিতো কামটো হোৱা নাই তেনেকৈ দি। হয় হয়, ইয়াতে ডক্টৰ নাৰ্ছ দেখা পোৱা যায় নাযায়? ডক্টৰ নাৰ্ছ মানে ডক্টৰটো হঠাৎ চাৰিদিন আহে আৰু, হয়, তাৰপৰা বাকী নাৰ্ছ চাৰ্ছ অলপ ইমান তেনেকৈ নাহে। নাহে ন? ঔষধ পাতিবিলাক ভালকৈ পায়নে আপোনালোকে? ইমান ঠিকেই নাপায় তেওঁ, হয়, আৰু ডাক্তৰ থাকিবলৈও তেনেকৈ সুবিধাটো হোৱা নাই যে, হয়, তেতিয়াহে পূৰা সম্পূৰ্ণ ডাক্তৰ থাকিলে মানেহে তেতিয়া আৰু বস্তু পাতিবিলাক ভালকৈ পোৱা হ'ব। আপোনালোকে এইটো অভিযোগ কৈছেনে? এইটো অভিযোগটো কৰা হৈছে, চৰকাৰ ঘৰলৈ আপোনালোকে এপ্লিকেশ্যন কৰিছেনে? এপ্লিকেশ্যন কৰা হৈছে, কিন্তু কামটো হোৱা নাই এতিয়ালৈকে। কামটো হোৱা নাই ন? ঠিক আছে, ইয়াতে কিমানকেইখন গাঁওমান আছে বাৰু? 30-40খনমান গাঁৱৰ মানুহ আহেনে ৰোগী? 30-35খনমান মানুহ আহে আৰু। হয় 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 হয়, যিহেতু আমি জনাত এইটো বানপানী এৰিয়াৰ, এই ডক্টৰ নাৰ্ছবিলাক কেনেকৈ অহা যোৱা কৰে আৰু ৰোগীবিলাক কেনেকৈ অহা যোৱা কৰে? এইবিলাক এতিয়া ৰাস্তা পদূলি ভাল নোহোৱাৰ কাৰণে এতিয়ানো কি আৰু, এইবিলাক অলপ অসুবিধা হয় অহা যোৱাত, হয়, সেইটো কাৰণে ৰাস্তা পদূলিবিলাক ভাল হ'লে অলপ ভাল হয়, ইয়াত ডাক্তৰবিলাক থাকিব পৰা সুবিধাটো কৰিলে অলপ ভাল হয় আৰু। অঁ, এনেই বিল্ডিঙৰ কিবা কথা শুনিছে নেকি আপোনালোকে? কথা মানে কি আৰু, পদাপতিটো শুনিছোঁ, কিন্তু কামটো এতিয়ালৈকে একো হোৱা নাইতো। উল্লেখ্য যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰত থকা এনে জৰাজীৰ্ণ স্বাস্থ্য কেন্দ্ৰসমূহলৈ শাসনাধিষ্ঠ চৰকাৰে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে এয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। বৰদলনিৰ পৰা ললিত শইকীয়া, ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।